সাগৰক প্ৰণাম জনাইছোঁ আমি। সাগৰক প্ৰণাম জনাই আমি বাট বুলিছোঁ সাগৰৰ মাজেৰে। সাগৰৰ মাজেৰে বাট বুলিব নোৱাৰোঁ আমি নামি আহিছোঁ কিছু দূৰলৈ। এয়া সাগৰ পাৰত আমি। এয়া ইমান স্ফটিক স্বচ্ছ পানী, চাওক এয়া আপোনালোকে, পানী ইমানেই স্ফটিক। এয়া আমি মানিক বুটলিছোঁ, সাগৰৰ পাৰত যে মানিক বুটলিছোঁ সেয়া ইয়াত ধুই ল'লোঁ। এতিয়া ইয়াত ধুই ল'লোঁ। এই চব সাগৰ তলিৰ শংখ বুটলিবতো পৰা নাই, কিন্তু মানিক আমি সাগৰৰ পাৰত আমি সাগৰীয় শংখ বুটলিছোঁ। এখন নাও ৰৈ আছে আমাৰ বাবে, আমাক ক'লৈ লৈ যাব